নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ বন্ধু বান্ধৱীসকল। তো আপোনালোকে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ ছাৰ্ভিচৰ জি এন এম নাৰ্ছিং এণ্ট্ৰেঞ্চ এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে আৰু দুলীয়াজান জি এন এম নাৰ্ছিং এণ্ট্ৰেঞ্চ টেষ্টৰ বাবে 2022 বৰ্ষত অনুষ্ঠিত হ'বলগীয়া, তাৰ বাবে আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে। তো ইম্পৰ্টেণ্ট টপিক লৈ আহিছোঁ আপোনালোকৰ সুবিধাৰ্থে লৈ আহিছোঁ মেথছৰ পাৰ্ট 2। যদিহে আপোনালোকে মেথছৰ প্ৰথম পাৰ্টটো যদি চোৱা নাই তেন্তে আপোনালোকে চেনেলটোত গৈ সকলোবোৰ ভিডিঅ' চাব পাৰিব। মেথছৰ দি আছে, ছায়েন্সৰ দি আছে, জি কেৰো কেইটামান দি আছে। জি কে কেইটা আপোনালোকৰ দুলীয়াজান জি এন এম নাৰ্ছিঙৰ বাবে ইম্পৰ্টেণ্ট হয়, আৰু যদি লাগে তেন্তে আপোনালোকে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব, মই আপোনালোকৰ মাজলৈ প্ৰভাইড কৰি দিম। তো প্ৰথম কুৱেশ্যন ভালদৰে চাব, স্কিপ নকৰাকৈ সকলোবোৰ চেষ্টা কৰিব চাবলৈ, আৰু মই কৰাৰ আগতে আপোনালোকে নিজেও কৰি চাবলৈ চেষ্টা কৰিব ভিডিঅ'টো পোষ্ট কৰি। তো আৰু যদিহে আপোনালোকৰ মোৰ আজিৰ মেথছৰ যদি ট্ৰিকসমূহ ভাল লাগে তেন্তে নিশ্চয় শ্বেয়াৰ কৰি দিব বন্ধুবৰ্গলৈ, আৰু লাইক কৰিবলৈ নাপাহৰিব, আৰু চেনেল যদি প্ৰথমবাৰ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। তো প্ৰথম কুৱেশ্যন চাইছোঁ। তো প্ৰথম কুৱেশ্যন দিয়া আছে, টু নাম্বাৰ্ছ আৰ ইন দি ৰেচিঅ' 3:4, দেয়াৰ এল চি এম ইজ 84, দি গ্ৰেটাৰ নাম্বাৰ ইজ। তো দুটা সংখ্যা 3:4 আছে, তেওঁলোকৰ এল চি এম 84 দিয়া আছে, বেছি সংখ্যাটো উলিয়াব লৈছে বা আটাইতকৈ ডাঙৰ সংখ্যাটো উলিয়াব লৈছে। তো দুটা সংখ্যা ৰেচিঅ'ত দিয়া আছে কিমান, ডাইৰেক্ট আপোনালোকৰ শ্বৰ্ট ট্ৰিকত শিকাই দিম। তো আপোনালোকে যদিহে ভাল পাব অথবা যদি এই ট্ৰিকত আপোনালোকৰ সহজ বুলি ভাবিছে তেন্তে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব যে ক্লিয়াৰ শব্দটো লিখি দিবলৈ নাপাহৰিব কমেণ্টত, যে তেতিয়া মই গম পাম আপোনালোকৰ সকলোবোৰ ক্লিয়াৰ হৈছে। তো মই যিটো ট্ৰিক শিকাম আপোনালোকৰ নিশ্চয় ক্লিয়াৰ হ'ব মই আশা কৰিছোঁ। আপোনালোকক গোটেই এডৰা শিকাই নাথাকোঁ, আপোনালোকে অন্য চ'ৰ্চত বা কিতাপত বা বেলেগ ইউটিউবত আপোনালোকে চাব পাৰে। তো আপোনালোকক কেইটামান বহুতো আপোনালোকৰ ফৰ্মুলাৰ সৈতে আপোনালোকক এইকেইটা শিকাই দিব, কিন্তু মই আপোনালোকক অকল 2 লাইনত বা 1 লাইনত আপোনালোকৰ এনচাৰসমূহ ক'বলৈ চেষ্টা কৰিম। তো চাব ভালদৰে। তো ইয়াতে দিয়া আছে দুটা সংখ্যা যাৰ নেকি অনুপাতটো 3:4, তো ডাইৰেক্ট লিখিব 3:4। এই দুটা আপোনালোকে প্লাছ কৰি দিলে মানে কিমান হ'ব, 7। আৰু এল চি এমটো কিমান দিয়া আছে, এল চি এমটো এইধৰণে লিখিব, এল চি এম দিয়া আছে 84। তো আপোনালোকে হাতেৰে কি পূৰণ কৰি 84ক পাব বা 84ক হাতেৰে হৰণ কৰিলে কেইবাৰ যাব, তো আপোনালোকে কৰি চাব 12 বাৰ যাব, 7 বাৰ 84, তো 7 দুগুণ 14 = 4, ইফালে আপোনালোকৰ 1, ইফালে 7 × 7 = 8, এইটো 84 পাইছোঁ। কিন্তু আপোনালোকৰ ইয়াতে 84টো সোধা নাই অথবা এই গুণটো সোধা নাই যে 7 বাৰ 84 সেইটো ওলাইছে আপোনালোকৰ সোধা নাই, তেওঁলোক মানে তাৰ মানে গ্ৰেটাৰ নাম্বাৰটো হৈছে, গ্ৰেটাৰ নাম্বাৰটো ইয়াত 3 আৰু 4 ভিতৰত কোনটো হ'ব, তো গ্ৰেটাৰ নাম্বাৰটো হৈছে 4। তো 4ৰ লগত আপোনালোকে 12 পূৰণ কৰিব, 4 বাৰ কিমান, 48, নিশ্চয় গম পাইছে 48 কেনেকৈ পালোঁ। যদিহে আপোনালোকক সৰুটো সোধা হ'লে 3 বাৰ কিমান হ'ব, হ'লে 3 বাৰ 36 হ'লহেঁতেন আপোনালোকক সৰু যদি সোধে হ'লে, তো ডাঙৰটো সুধিছে যিহেতু 48 আপোনালোকৰ ৰাইট এনচাৰ, নিশ্চয় বুজি পাইছে। যদিহে বুজি পাইছে তেন্তে ক্লিয়াৰ ক'বলৈ নাপাহৰিব কমেণ্ট ছেকশ্যনত, অপশ্যন বি ইজ কাৰেক্ট। নেক্সট কুৱেশ্যনো চাব, তো ৰেচিঅ'ৰে কুৱেশ্যন হয় এইটো, আপোনালোকে দিয়া আছে ইয়াতে চাব কেনেধৰণে দিয়া আছে, ইফ আৰ এছ 1000 ইজ ডিভাইডেড বিটুইন এ এণ্ড বি ইন দি ৰেচিঅ' 3:2, দেন এ উইল ৰিচিভ। তো ইয়াতে দিয়া আছে প্ৰশ্নটোত আপোনালোকে ভালদৰে চাই দিব, দুটা লেংগুৱেজত আহিব যিহেতু, আৰু আপোনালোকৰ জি এন এম দুলীয়াজান যোনটো জি এন এম নাৰ্ছিং হয় তাত আপোনালোকৰ কেৱল মাত্ৰ ইংলিছ লেংগুৱেজত আহিব, যোনটো নেকি শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ ছাৰ্ভিচেছৰ জি এন এম নাৰ্ছিংটো আছে তাতে বোথ লেংগুৱেজ আহিব, সেইটো আপোনালোকক ক্লিয়াৰ কৰি দিছোঁ। সেই গতিকে মই দুটা লেংগুৱেজতে টাইপ কৰি আনিছোঁ আপোনালোকৰ মাজলৈ কুৱেশ্যনসমূহ। তো আপোনালোকৰ এই ধৰণৰ কুৱেশ্যন নিশ্চয় অহাটো নিশ্চিত বুলি ভাবিয়ে থাকক। তো এই ধৰণৰ কুৱেশ্যন আহিলে আপোনালোকে এক চুটকিত আপোনালোকে এনচাৰটো পাৰিব। তো টোটেল পইচা কিমান আছে, 1000 টকা, এ বি ৰেচিঅ' কিমান দিয়া আছে আপোনালোকে ইয়াতে চাব, 3:2 আৰু অনুপাতত ভাগ কৰা আছে, তেন্তে লাভ কৰিব অথবা এ কিমান, ইয়াতে এ হ'ব লাগিলে, ক হ'ল আছামিজ টাইপিঙত যিহেতু ক হৈ গ'ল, তো এ লাভ কিমান কৰিব বুলি কৈছে, তো ৰেচিঅ'টো লিখি ল'ব আপোনালোকে 3:2,
2 আগৰটো ধৰে আপোনালোকে নিশ্চয় মন কৈছে আগৰটো কেনে ধৰ কৈলো 3:2 আৰু ইয়াতে প্লাস কৰি দিব কিমান হল 5 আৰু টকাটো কিমান দিছে 1000 ৰুপিস অথবা 1000 টকা তো কিমান 5 দুগুণ 10 হ'ব অথবা 0 এটা আছে 200 এতিয়া আমি 200 টোটাল পালো আমি 200 5ৰ কিন্তু ইয়াতে আপোনালোকৰ গ্ৰেটাৰটো হৰিছে অথবা ডাঙৰটো হৰিছে অথবা এৰ মানটো হৰিছে এ মানটো ইয়াতে আপোনালোকে নিশ্চয় গম পাইছে এ ৰেশিও কিমান 3 আছিল 3 আমি কিমান দুখৰে পূৰণ কৰিলে কিমান পাম 2 3 গুণ 6 অথবা 600 600 কোনটো অপচন আছে অপচন বি আছে যদি হৰটো হুড়া হলে দুখ পূৰণ কৰিলে হতেন 2 গুণ 4 400 হলেতেন কিন্তু আপোনালোকক ডাঙৰ হৰিছে যেহেতু 600 অপচন বি ইজ কৰেক্ট নিশ্চয় বুজি পাইছে যদি বুজা নাই তেন্তে আকৌ এবাৰ চাবলৈ না পাহৰিব আৰু যদিহে ক্লিয়াৰ হৈছে ক্লিয়াৰ কৰিবলৈ না পাহৰিব নেক্সট কোৱেশ্চন নেক্সট দিয়া আছে আপোনালোকৰ আজি মেথছৰ যেহেতু কোৱেশ্চন কিটা আপোনালোকৰ ৰেশিও এন্ড ৰেশিও আৰু প্ৰপৰ্চনেলৰ ওপৰতে মেইন ভিত্তি কৰি কোৱেশ্চন কিটা অনা হৈছে তো এই ধৰণৰ কোৱেশ্চন নিশ্চয় অহা দেখা যায় তো কালি কেইটামান কোৱেশ্চন কৰিলোঁ আৰু কেইটামান মেথছৰ ভিডিঅ' আপোনালোকৰ মাজলৈ প্ৰভাইড কৰিম তো আপোনালোকে যদি ভাল ৰেছপঞ্চ দিয়ে তেন্তে নিশ্চয় নেক্সট পাৰ্ট আহি আছে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব লাগিব কিন্তু আপোনালোকে ভিউজটো আপোনালোকে এদিনত 2K আনিব লাগিব আৰু আপোনালোকৰ লাইকটো 550 আনিব লাগিব এদিনত তো ইয়াৰে চাব কোৱেশ্যন নাম্বাৰ নেক্সটটো দুটা সংখ্যাৰ অনুপাত 3:4 আৰু ইহঁতৰ যোগফল 420 দুয়োটাৰ ভিতৰত যিমান ডাঙৰ হ'ব বুলি কোনটো ডাঙৰ হ'ব কৈছে গ্ৰেটাৰ দেনটো উলিয়াব লাগিছে যিহেতু ইয়াতো দি ৰেচিঅ' অফ টু নাম্বাৰ 3:4 এণ্ড দি এণ্ড দেয়াৰ চাম 420 দি গ্ৰেটাৰ অফ দি টু ইজ তো সেই দুটা ৰেচিঅ'ৰ ভিতৰত গ্ৰেটাৰটোৰ মানটো উলিয়াইছে গ্ৰেটাৰ দেনটো নিশ্চয় গম পায় আপোনালোকে 4 বুলি আগৰকেইটা কৰা ধৰণে এইটো আপোনালোকে নিজেও কৰিব পাৰিব ভিডিঅ'টো পষ্ট কৰি লওক আৰু চেষ্টা কৰক 3:4 আমি ডাইৰেক্ট কৰি দিম প্লাছ কিমান হ'ল 7 হাতেৰে আপোনালোকে কিমান 420 কৈছে 420 অথবা 7×42 অথবা এটা 0 60 তো ডাঙৰটোৰ লগত 60 ডাঙৰটো কোনটো 4টো 60 কৰক 4×24 অথবা 240 হৈ যাব আপোনালোকৰ কাৰেক্ট এনচাৰ কোনটো আছে অপশ্যন এ ইজ কাৰেক্ট যদিহে সৰুটো সোধা হ'লে আপোনালোকে চাওক 3×4 120 হ'লহেঁতেন কিন্তু আপোনালোকৰ ডাঙৰটো সুধিছে যিহেতু 240 ইজ কাৰেক্ট নেক্সটটো চাব নেক্সট কুৱেশ্যন দিয়া আছে আপোনালোকৰ চাই লওক ইয়াতে ইফ 10% অফ এক্স ইজ দি চেম এজ 20% অফ ৱাই দেন এক্স ৰেচিঅ' ৱাই ইজ ইকুৱেল টু যদি এক্সৰ 10% ৱাইৰ 20% সৈতে একে হয় ইয়াতে ভালদৰে কুৱেশ্যনটো পঢ়িবলৈ চেষ্টা কৰিব আপোনালোকে কুৱেশ্যনটো নপঢ়াৰ কাৰণে আপোনালোকে এনচাৰসমূহ কৰিব নোৱাৰে কিন্তু আপোনালোকে ভালদৰে কুৱেশ্যনটো পঢ়িলে আপোনালোকে এনচাৰ তাতে সোমাই থাকিব যদি এক্সৰ 10% ৱাইৰ 20%ৰ সৈতে একে হয় তেন্তে এক্স ৰেচিঅ' ৱাইৰ সমান কিমান হ'ব তো ইয়াতে আপোনালোকে লক্ষ্য কৰিব কি কৈছে 10%ৰ এক্স অথবা 10x বা আপোনালোকৰ পাৰ্চেণ্টেজটো গুচাবলৈ কি কৰিব 100 ইকুৱেল কিমান কৈছে 20y/100 অথবা পাৰ্চেণ্টেজটো উলিয়াব আমি অতৰাইছোঁ কাৰণে 100টো আহি গৈছে তো ইয়াতে আপোনালোকে কি কৰিব কথা কথি কৰিব ইয়াতে 0 0 কেনচেল 0 0 কেনচেল তো কি থাকিলে ইয়াতে আপোনালোকৰ 10 আৰু ইয়াতে 2 5×10 তো এইটো 5 ইয়াত থাকিলে 5 ইয়াত থাকিলে 10 তো এক্স ৱাইৰ মানটো সুধিছে যিহেতু আমি এক্স ৱাইৰ মানটো দি দিম এক্স ৱাই উল্টা পেলাই ইয়াতে যিহেতু এইটো এইফালে আছিলে এইটো ওপৰত থাকিব এইটো তলত যাব তো এক্সৰ মানটো কি আছিলে এক্সৰ মানটো আপোনালোকে নিশ্চয় গম পাইছে এক্সৰ মানটো কি আছিলে এক্সৰ মানটো এইফালে 10 আছিলে আৰু ৱাইৰ মানটো কিমান এইফালে 5 আছিলে এইটো চাব 5×10 ওপৰত কি হ'ব 2/1 নিশ্চয় গম পাইছে 2/1 হ'ল আৰু ৰেচিঅ'ত আপোনালোকৰ কি হ'ব 2:1 হ'ব কাৰেক্ট এনচাৰ তো অপশ্যন বি ইজ কাৰেক্ট নিশ্চয় বুজি পালে বন্ধুসকল যদি বুজি পোৱা নাই তেন্তে আপোনালোকে আকৌ এবাৰ ভিডিঅ'টো ৰিভাইজ কৰি চাব তো এয়াই আছিলে আপোনালোকৰ মেথছৰ পাৰ্ট 2 যদিহে ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিব যদিহে ক্লিয়াৰ হৈছে ক্লিয়াৰ বুলি লিখিবলৈ নাপাহৰিব যিহেতু আপোনালোকৰ ক্লিয়াৰ শব্দটোৱে মোৰ কনফিডেন্স বঢ়ায় মটিভেশ্যন দিয়ে আপোনালোকৰ মাজলৈ এই ধৰণৰ ভিডিঅ'সমূহ প্ৰতিদিনে দিবলৈ তো আপোনালোকে যিমান পাৰে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তো আজিলৈ আহোঁ নেক্সট লগ পাম ধন্যবাদ